আহি পাবতো লাগিছিল, খবরই নাই নহয়। এই আহিবহে, যাবৰ হলেই নহয়। কালি বৰ বেয়া লাগিল, ৰাতিটো এনেই টোপনি ক্ষতি কৰিলোঁ। তাকেতো, কিবা এটা হেস্ত নেস্ত হোৱা হ'লে ভাল আছিল। আৰু টোপনি ক্ষতি কৰিব নোৱাৰো দেই। নাই নাই, আপোনাকনো কি কওঁ আৰু, ক'বলৈ কিবা লাজ লাগিছে। নাই নাই, এজনী গাই কেঞ্চেল, এই কিবা বোলে নে, মানে ছোৱালীজনী কেঞ্চেল নহয় দে, তেওঁলোক তেনেকুৱা মানুহ নহয়। বেলেগ এটা ভয় খাই গৈছিলোঁ দেই। শুনকচোন, আপুনি ভুল বুজিছে, মই ধেমালিহে কৰিছিলোঁ। এই ৰবচোন, ৰব ৰব, কি হ'ল, আপুনি কান্দিছে যে, ঘটনাটো কি, দহতীয়া পুলিচে নিলে নেকি? নাই নিয়া। তেতিয়াহ'লে আপুনি কান্দিছে কিয়? এইফালৰ পৰা ক'ৰ পৰা আহিলে আপুনি? দহতীয়ানি, কি হৈছে কওকচোন। একো হোৱা নাই, গুৱাহাটীলৈ অহাটোৱে ভুল হৈছিল, এখেতে কৈছিল নালাগে, মইহে জোৰ কৰি আনিছিলোঁ। কি হৈছে খুলি কওকচোন। এই শুনকচোন, অ বৰা, আচলতে ধেমালি যে। নাথ, কি হৈছে এইবোৰ? নাই নাই, একো হোৱা নাই, এখেতে ভুল বুজিছে। ৰব ৰব, কি ভুল বুজিছে আগতে সেইটো জানিব লাগিব। দহতীয়ানি, কি হৈছে কথাটো কওকচোন। একো হোৱা নাই, আৰু শুনক, পইচা থাকিলে মানুহে চব কিনিব নোৱাৰে, বিশেষকৈ আমাৰ নিচিনা মানুহৰ, বুজিলে নহয়। এই ৰীনাথ, আপুনি কিবা এটা কৰিলে, কওক কি কৰিলে। তেখেতে বুজি পোৱা নাই, মই একো কৰা নাই, ধেমালিহে অকণমান কৰিছিলোঁ। ধেমালি কৰিলে কোনোবা এনেকৈ ফেকুৰি ফেকুৰি কান্দি আহিব পাৰে নেকি? নিশ্চয় আপুনি কিবা বেয়া ব্যৱহাৰ কৰিছে। মই কিয় বেয়া ব্যৱহাৰ কৰিম, মোক দেখোন আপুনি জানেই। সেইবাবেতো সন্দেহ হৈছে, কওক কি কৰিলে। ধেমালিতে হাতখন ধৰিছিলোঁ, তাতেই তেখেতে ভুল বুজিলে। মই আকৌ ধেমালি বুজি নাপায় বুলি নেজানো নহয়, বিশ্বাস কৰক। হয়নে, এগৰাকী মাইকী মানুহৰ হাতত ধৰিলে সেয়া ধেমালি বুলি কয়? কথা ক'বলৈ আহিছে, এৰি চাই থাকক আপোনাৰ কি অৱস্থা হ'ব। পুলিচত দিব সেইটো খাটাং, তাৰপিছত মিডিয়াই গম পাব, আপোনাৰ যিকণ মান সন্মান আছে সেইকণো শেষ হ'ব। বুজিছে, চব মাইকী মানুহ একে নহয়, কোনোবাই একো খাবলৈ নাপালেও নিজৰ স্ব অভিমানত জীয়াই থাকে, দহতীয়ানি তেনেকুৱা ধৰণৰ মাইকী মানুহ। এই নহয় নহয়, সঁচাকৈ তেনেকে মই ভাবি ধৰা নাছিলো। হেৰি বৰা, তেখেতক বুজাওকচোন, যি টকা লাগে মই দিম, দৰকাৰ হ'লে আপোনাকো দিম, কেছটো অলপ বুজা পৰা কৰি দিয়কচোন। নাই নাই নাই, মই সেইবোৰত সোমাব নোৱাৰো দেই, সেইবোৰ কৰি মই তেওঁলোকৰ ওচৰত হেয় হ'ব নোৱাৰো, নিজেই কৰিছে নিজেই চম্ভালিব, ভাল কাম হ'লেও বেলেগ কথা আছিল, বুজিছে নাথ। এই এশ গৰু মাৰিলে বাঘৰো মৰণ হয়, আপোনাৰো সেইটোৱেই হৈছে। ভাবিছিলোঁ মোৰ নিচিনা মানুহজনীক সেই মানুহটোৱে তেনেকুৱা ব্যৱহাৰ কৰিবলৈ সাহস নকৰিব। মোৰ প্ৰথম দিনাখনেই মানুহটোৰ চাউনিটো কিবা ভাল লগা নাছিল, সেইকাৰণে মই তোমাক যাবলৈ মানা কৰিছিলোঁ। ভাবিছিলোঁ পইচা কেইটামান পালে ঘৰখন চলাবলৈ সুবিধা হ'ব, আপোনাক যদি পুলিচে ধৰে তেতিয়াও কেইটামান পইচা নেলাগিব জানো। এৰা লাগিব, কি কৰিবা, শলাগছ দেখিছে, সকলোৱে বাগী কোঠা মাৰিবলৈ আগবাঢ়ি আহিছে। বিশ্বাস কৰক, মই কোনো তালৈ অসৎ উদ্দেশ্যলৈ যোৱা নাছিলোঁ, মোৰ ল'ৰা ছোৱালীকেইটাৰ শপত। মোৰ আগত তুমি শপত খাব নালাগে, মোৰ নিজৰ ওপৰত যিমান বিশ্বাস আছে তাতকৈ তোমাৰ ওপৰত মোৰ দহ গুণ বিশ্বাস আছে। তুমি কিয় পলাই আহিলা, ভালদৰে তাক কাণতলীয়া চৰ দুটামান দিব নোৱাৰিলা, চিঞৰ বাখৰ কৰি মানুহ মাতি দিব নোৱাৰিলা? তেতিয়া কি হ'ব, তেতিয়া মোকহে দুখিব, মই মাইকী মানুহ যে সকলোৱে মোকহে সন্দেহৰ দৃষ্টিৰে চাব। বাদ দিয়া সেইবিলাক, আজিকালি সেই যুগ নাই, নাৰীৰ আজিকালি বহুত শক্তি। ক'তনো শক্তি, কাম কৰিবলৈ গৈ অপমান পাই গুচি আহিব লগা হ'ল। নহয় বুজিছা, এই কথাই কথা নহয়, নাথক এশিকনি দিবই লাগিব। হেৰা, কটাৰী বা দা কিবা এখন দিয়াচোন, গৈ ঘাপ এটা মাৰি থৈ গুচি আহোঁ, কি বুলি ভাবিছে আমাক। হ'ব,
চিঞৰ বাখৰ কৰি কথাবোৰ বহলাব নালাগে। নহয় বুজিছা, যদি একো নকৰোঁ সি চল পাই যাব। আজি তাৰ ঘৰত কৰিছে, কালিলৈ আহি ইয়াত কৰিবহি, ভাবিব একো নাই। সঁচাকৈ যদি সি ইয়ালৈ আহে নহয় মই তাক গপিয়াই দিম, ডিঙি দুডোখৰ কৰি পেলাম। নাহিব যে মানা নাই, বাঘে এবাৰ তেজৰ সোৱাদ পালে জন্তু মাৰিয়েই তাকে। সি বাঘ নহয়, সি শিয়াল। যিয়ে নহওক মনে মনে থাকিব নোৱাৰি, পুলিচকে কেছটো দি দিওঁ নেকি। হেৰি, আপুনি বলিয়া হৈছে নেকি? নিজে পুলিচৰ জামেলাত পৰি আছোঁ, আকৌ পুলিচক কেছ দিয়ে। বাদ দিয়ক, অপমান পাবলগীয়া আছিল, পালোঁ আৰু। মালিকৰ লগত কথাটো আলোচনা কৰোঁ নেকি? গোটেইবোৰতে ৰজন জনাই দিব নালাগে। হ'ব দিয়ক, মই গাটো ধুই আহোঁ। কিবা চোৱা চোৱা লাগিছে। মোক ক'ব লাগিছিল, মই একেবাৰে আলিমূৰৰ পৰা লৈ আহিলোগৈহেঁতেন। আলিমূৰ কি, মই একেবাৰে বাছ ষ্টেণ্ডৰ পৰাই লৈ আহিলোগৈহেঁতেন। হয়নে, তুমি মোক এচি গাড়ীত আনিলাহেঁতেন? এহে নহয় মানে কি আৰু, বেগটো দাঙি লৈ আনিলোহেঁতেন, এইটো কম গধুৰ নেকি? নাই, মানে একো গধুৰ নহয়, দুই তিনিযোৰমান কাপোৰহে আছে। হ'ব দিয়া, তুমি যে এইকণকে আনি দিলা। বাপেক পুতেকহালৰ খবৰেই নাই, কিয় ফোন কৰি আছে মই নাজানো বুলি ভাবিছে হা? অকল পাকঘৰটোৰ কাৰণে? হয় হয়, ঠিক কৈছে। কি ঠিক কৈছে? এই বিয়া নপতা মানুহ এইবিলাক কি বুজি পাবহে? চাওঁ দিয়া, মই পাৰিম দিয়া। নালাগে, হ'ব, মই লৈ যাম। নালাগে অ, মই লৈ যাম দিয়া। অ ৰবাচোন, ৰবা ৰবা, কথা এটা হ'ল, এই তুমি এইকেইদিন বেলেগ একো কাম নল'বাচোন দেই, মানে যুদ্ধকালীন ক্ষিপ্ৰতাৰে কাম কৰিব লাগিব। যুদ্ধ? কিবা যুদ্ধ চুদ্ধ হ'ব নেকি? শুনামতে চীন ভাৰতৰ যুদ্ধখন নহয়গৈ নহয়। নহয়, এইখন যুদ্ধ হ'বই, বুজিছা নাই, মানুহ লাগিবতো, বুজিছা? আৰু মোন আৰু এখেতেনো কিমান চাকৰিব কোৱাচোন, আৰু চাকৰিটোতো আছেই নহয়নে, মানে কাম বন নোহোৱা মানুহ এটা লাগেতো, মানে তোমাৰ কথা কৈছোঁ আৰু। কাম বন মানে মোৰ কাম কেইটামান আছিলে, কিন্তু আপুনি ক'লে মই সকলো এৰি আপোনাৰ কামেই কৰিম। কি কামনো? কাম মানে কামৰ জানো অন্ত আছে, বহুত কাম, বুজিছা? এইবাৰ আকৌ আগৰবাৰৰ নিচিনা নহয় দেই, এইবাৰ কথাটো বহুত বেলেগ হ'ব। মানে কিবা পাতিছে নেকি? অহ, তোমাক আচল কথাটো কোৱাই নাই নহয়, মুনৰ বিয়া, বুজিছা? মই একদম চিঙা কটা কৰি আহিলো। মুন্দাৰ বিয়া? মুন্দাৰ বিয়া মানে ফাইনেল হৈ গ'ল? এ মজা, কি মজা খবৰ! হে ৰ'বচোন, মই আকৌ সেই আগৰবাৰৰ দৰে পিটন খাব লাগিব নেকি? নাই নাই, সেইবিলাক একো নহয়, বুজিছা? বৰ ভাল ঘৰ, বুজিছানে? মই একদম ঘৰত গৈ ঠিক কৰি থৈ আহিছোঁ, ৰিটায়াৰ্ড শিক্ষকৰ ঘৰ, ঘৰখন বৰ ভাল লাগিল, আৰু ছোৱালীজনীও বেছ মৰম লগা, ভাল লগা ছোৱালী, মুনৰ লগত ভাল মিলিব। হয় নেকি? মই তেনেহ'লে ৰেডি হ'লোৱেই, যোৱাবাৰ কিন্তু বহুত খেলিমেলি হৈছে, এইবাৰ বজাৰ কৰাৰ ভাৰটো মোক দিব। এই অকল বজাৰ কৰা নহয়, বুজিছা, মানুহ মতা, খুটা ফুটা, ঘৰ চাফা কৰা, চব কৰিব লাগিব। হে কৰিম কৰিম, এতিয়া ইমান দুখে ভাগৰে আহিছে, প্ৰথমে চাহ একাপ বনাই খাই লওক, মানে আমি খাই ল'ম আৰু। এ নহয় বুজিছা, চাহৰ কথা নাই, ইমান ভাগৰ লাগিছে, অলপ ৰেষ্ট লৈ লওঁ, চাহৰ কথা পিছত হ'ব আৰু। আচ্ছা তুমি যাবা দেই, মই আহিছোঁ। অকণমান উঠাই দিয়াচোন এইখিনিলৈ। হ'ব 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 হ'ব, এইখিনি মই পাৰিম, হ'ব, পাৰিব ন? মই পাৰিম দিয়া, যাবা দেই তুমি। চাহ একাপ খাম বুলি ভাবিছিলো, সেইটোও নহ'ল। ছোৱালী ঘৰখনলৈ গৈ বৰ ভাল লাগিল, বুজিছে? বৰ আদৰ সাদৰ কৰিছে, বুজিছেনে? অকল মোকেই নহয়, ঘৰখনলৈ বোলে যিয়ে যায় চবকে তেনেকৈ আদৰ সাদৰ কৰে, মামাৰ ঘৰত কৈছে নহয়, এ বৰ সুন্দৰ লাগিল দেই। নাই নাই, সাধাৰণ এটা দুৰ্ঘটনা, এইবোৰতো ঘটিয়েই থাকে। দহতীয়া, আপুনি ক'ব খুজিছে দহতীয়ানীৰ লগত এইবোৰ দুৰ্ঘটনা তাৰমানে ঘটিয়ে থাকে? আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্ৰা, দ্য ৰোড ষ্টাৰ,
Indigo paints, dirt proof and waterproof. Hawkins, Nile shampoo, Rupa Frontline. Ye aaram ka mamla hai. Ab paaye 25 rupees ka toothbrush muft. 65 rupees ke anchor white toothpaste ke saath. Doritos, Dynashop, SBI Life, Pulse Candy, Lia Agarbatti, Unibig cookies. Try new best ever complan for twice x growth. Honda CV Sign, Indica Kesh Kala, CT 100 Self Star, Winkies, The Kick Specialist, TVS Jupiter, Cycle Agarbatti, Quaker Oats, Fuel for the Real Fit, Officer Choice, Nestle Maggie, Airtel Postpaid Promise, Aru Kala Heat. তুমি আহিছিলা সেনাই মোর পদুলিলে বুলি তল সরি থকা বকুলরে ফুল গুসকি তুমি আহিছিলা সেনাই মোর পদুলিলে বুলি তল সরি থকা বকুলরে ফুল গুসকি কোন আহিছিল হা মই না থাকোতে পদুলিলে আমাৰ কোন আহিছিল ককসুন কোন আহিছিল হে কোনো আহা নাই হে মই মানে গানটো গুনগুনাই আছিল ই গুনগুনাই আছিল কথা কবলৈ আহিছে হা মই না থাকোতে কোনোবা আহাৰ কল্পনা কৰি আছিল আপুনি হয় নহয় হেকাৰণে তো মই হাতো দেখা নাই হে তেৰিকা আৰা তুমি যে গলা তুমি তো গৈ মুলৈ এটাও ফোন নকৰিলা মই কি অৱস্থাত আছো তুমি জানো জানা কমলা বিদ্যা হপত বছরে বছরে ফেল এ হব এবৰ ফটুয়া হপত খাই থাকিব না লাগে আচ্ছা হেবলা বাদ দিয়া আচ্ছা কোয়াসুন এলেং মৰাৰ খবৰ কোৱা কি হৰ খবৰ কি এলেং মৰাৰ খবৰ লাগে কি খবৰ লাগে কাৰ খবৰ লাগে আইয়া নীলানে আপনে ৰাস্তে পে হৰা আমাৰ মতা মানুহবিলাক দিগদাৰ কি জানা আমি কোনো কথা গোপন কৰি ৰাখিব নাজানো কৈ পেলাওঁ আৰু কৈ গোটেই জীৱন পস্তাই থাকিব লাগে তোমালোকৰ ভাল মাইকী মানুহবিলাকৰ কথা পেটত ৰাখিব পাৰা গোপন কথা কাকো নোকোৱা আমাৰ একো গোপন কথা নাই কি কথা ক'বলৈ আহিছে মোক আপোনাৰ নিচিনা চেনিৰাম বুলি ভাবিছে নেকি ৰা চেনিৰাম নহয় চেনি মাই বাৰু এইবিলাক বাদ দিয়া বাকী ছোৱালীগৰাকীৰ কথা কোৱা অঁ ছোৱালী ঘৰখনলৈ গৈ বৰ ভাল লাগিল বুজিছে বৰ আদৰ সাদৰ কৰিছে বুজিছেনে অকল মোকেই নহয় ঘৰখনলৈ বোলে যিয়ে যায় চবকে তেনেকৈ আদৰ সাদৰ কৰে মামাৰ ঘৰত কৈছে নহয় এই বৰ সুন্দৰ লাগিল দেই আৰু বুজিছে ঘৰৰ কাষতে তিনিটা প্ৰকাণ্ড প্ৰকাণ্ড আপোনাৰ ভঁৰাল আৰু বাৰীখনত নোহোৱা বস্তু একো নাই অ মই চালোঁ নহয় আৰু ঘৰৰ পৰা অকণমান দূৰত দুখন চাহৰ বাগিচা মুঠতে ভৰা ঘৰ আৰু এই কাম কৰা মানুহৰ পৰা আলহীলৈকে চবকে বোলে আমাৰ এয়ে সোধে বুজিছে আচ্ছা তাৰমানে তোমাৰ পইণ্ট অফ ভিউৰ পৰা কোনো নিগেটিভ পইণ্ট নাই নাই চিয়ৰ কনফিডেণ্ট লগ কৰিলে কি লাইক আহে এ নাই অ খালি মোক দেখিয়ে বৰ নাৰ্ভাছ কৰিলে অকণমান ভয়াতুৰ নেকি জানো নহয় সন্মুখত বিশাল ভালুক এজনী থিয় হ'লে চবেই ভয় খাব দিয়াচোন এ নহয় ভালুকৰ কথা মই কি ক'লে আপুনি কি ক'লে আপুনি তাৰমানে মই ভালুক আৰা ভালুক নহয় হে মই কৈছো কি হাহু হাহু বুলি কৈছো বাৰু হ'ব দিয়া ব'লা অলপ ৰেষ্ট ল'বা মুখ হাত ধুই অলপমান ফ্ৰেছ হৈ লোৱা আমি আকৌ কথা পাতিম এই কি কথা পাতে আৰু কথা পাতিবলৈ সময় নাই ছোৱালীৰ বিয়া দেৰি হ'লে কিমান অসুবিধা হয় সেই কথাটো ক'লে আপুনিও স্বীকাৰ কৰিব মানে অস্বীকাৰ কৰিব নোৱাৰে সেইকাৰণে সোনকালে কৰিবলৈ সোনকালে বিয়াখন শেষ কৰিবলৈ তেওঁলোকে কৈ পঠিয়াইছে মানে তেওঁলোকে অনুৰোধ কৰিছে বুজিছে নাই আৰু ময়ো ভাবিছো হয়তো এনেই ৰৈ থাকি কি লাভ খৰধৰ কৰিব লাগে আৰু অৰা ভিতৰলৈ যোৱাই নাই ইয়াতে বহি খৰধৰ কেনেকৈ কৰোঁ আগতে ভিতৰলৈ ব'লা মুখ হাত ধোৱা চাহ একাপ খাই লোৱা হেৰা মই তোমাৰ কাৰণে চাহ বনাই আনিম আহা কমলা নিজে আহা দহতীয়া অ দহতীয়া আছেনে অ বৰা আহক আহক বহক এই কথাই কথা হ'ব নোৱাৰিব দেই এই কথাই কথা হ'ব নোৱাৰিব কি চিন্তা কৰিছে মই বুজা নাই কিহৰ চিন্তা কৰাৰ কথা দহতীয়ানীৰ লগত ইমান ডাঙৰ ঘটনা এটা ঘটি গ'ল তাৰপিছত আপুনি কৈছে আকৌ কিহৰ চিন্তাৰ কথা কি ঘটনালো কিয় দহতীয়ানী আপোনাক কোৱা নাই এই কথাই কথা নহ'ব দেই কিবা এটা ব্যৱস্থা কৰিব লাগিব দহতীয়ানী হেৰি দহতীয়ানী অকণমান ওলাই আহকচোন হেৰি আপুনি দহতীয়া কথাটো কোৱা নাই নেকি কৈছো হেৰি কাম কৰি থাকোঁতে যে নাট বোলাজনৰ লগত ভুল বুজাবুজি হৈছিল অ' সেইটো কৈছে কৈছে এ ভুল বুজাবুজি হয়েই দিয়কচোন
কিনো ডাঙৰ কথাটো ভুল বুজা বুজি হেৰি আপুনি যে নাথ ঘৰৰ পৰা চেকৰি চেকৰি পলাই আহিছিল সেইটো কি ভুল বুজা বুজি আছিল মোৰ সন্মুখত যে আপুনি নাথক বেয়াকে গালি পাৰিছিল সেইটো কি ভুল বুজা বুজি আছিল নহয় মানে খং উঠি আছিল কৈ দিলো আৰু হেৰি দহতীয়া তাৰমানে আপুনি ক'ব খোজে নেকি নাথে আপোনাৰ লগত একো বেয়া ব্যৱহাৰ কৰা নাই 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 সাধাৰণ এটা দুৰ্ঘটনা এইবোৰতো ঘটিয়েই থাকে দহতীয়া আপুনি ক'ব খুজিছে দহতীয়ানীৰ লগত এইবোৰ দুৰ্ঘটনা তাৰমানে ঘটিয়েই থাকে নাই নাই মই সেই বুলি ক'ব খোজা নাই চিকুটি ঘাটঘৰ বহল কৰিব খোজা নাই আচ্ছা ঘাঁহটো লাগিছে মাত্ৰ আপোনালোকে এৰি দিব খুজিছে নহয় জানো হয় তেওঁলোক ইয়াৰে মানুহ তাতে পইচা পাতি থকা মানুহ আমিনো কি পাত্তা পাম গতিকে বাদ দিছোঁ আৰু কাম কৰিবলৈ নাযাওঁ কথা সেইটোৱেই চাওক দহতীয়ানী মই আপোনালোকক জোৰ নিদিওঁ আপোনালোকে কোৱা কথাখিনিও সত্য আপোনালোক ইয়ালৈ কেইদিনমানৰ কাৰণে আহিছে কিন্তু এনেকৈ যদি আপুনি মনে মনে থাকে হয়তো আপুনি বাচি যাব কিন্তু কোনোবা এজনী দহতীয়ানী বাচি নাযাবও পাৰে আৰু এনেকৈ বাচি গৈ থাকিলে নাথেও সুবিধা পাই গৈ থাকিব হেৰি বৰা বুজিছে প্ৰচণ্ড খং উঠিছে এনেকুৱা লাগিছে যেন তাৰখন লৈ গৈ তাৰ মূৰটো কাটি লৈ গুচি আহোঁ কিন্তু পিছ মুহূৰ্ততে ভাবোঁ এনেই এইবোৰত সোমাই আছোঁ আৰু ঝামেলা লৈ লাভ নাই কিবা কৰি মহানগৰখনৰ পৰা যাব পাৰিলেই ৰক্ষা বুজিছে বৰা এই মহানগৰখনৰ কাৰবাৰবিলাক আমাক খোজা নাই গাঁৱতেই ভাল সেইবাবেই কথাটো গুৰুত্ব দিব খোজা নাই তেওঁলোক ডাঙৰ মানুহ আমি লাগি থাকি কি পাম আপোনালোকৰ যি ইচ্ছা কিন্তু মোৰ কথা হ'ল এনেকৈ ৰেহাই পাই গৈ থাকিলে আৰু বাঢ়ি বাঢ়ি গৈ থাকিব ঠিক আছে আহোঁ দিয়ক হেৰি নাথে কিন্তু বৰ ভয় খাইছে এইটো এটা সাংঘাতিক ক্ৰাইম কেছ দিব লাগিলে 5 বছৰলৈ জেল আহিছোঁ দিয়ক কাকতি কথাটো জনাই থৈ যাওঁ হেৰি সেইবোৰ কথা কাকো নজনাব মতা মানুহৰ একো নহয় মাইকী মানুহজনীকহে মানুহে বেয়া দৃষ্টিৰে চায় এৰা কাকতিয়ে গম পাব লাগিলে কথাটো বহল হৈ যাব গতিকে কাকো ক'ব নালাগে আমাৰ মাজতে থাকক ঠিক আছে আপোনালোকে যি ভাল দেখে কৰক মই আহিছোঁ সালাম নমস্কার ও মা গানটা গাই দিও মা তুঝে সালাম মা মা তুঝে সালাম মা সালাম নমস্কার ও মা গানটা গাই দিও মা তুঝে সালাম মা মা তুঝে সালাম নাই বা ও মা সাই কইছো তুমি মোর শ্রেষ্ঠ মা তই যে শ্রেষ্ঠ মা বলি যে কলি তার মানে কি মুতকেও আর তোর কিবা বেলেগ মা আছে নেকি মানে মই কব বিচাৰিছো মই শ্রেষ্ঠ হলে মোর পাছত তো আর কোনবা থাকিব লাগিব কিনো কথা বুঝ ভাবিছা ইউ আর মাই বেস্ট মম আই লাভ ইউ নহয় মানে ভয় লাগে দুদিনমান ঘৰত নাথাকিলে তই আৰু বাপেৰে দুইটাই লগ লাগি মোৰ বিৰুদ্ধে কিবা ষড়যন্ত্ৰ কৰ একো ঠিক নাই নহয় তুমি মোৰ কথা এনেকৈ ভাবিলা ন তুমি এই ইমান বিশ্বাসী ভক্তিপৰায়ণ এটা ল'ৰা হে মুনৰ কথা এনেকৈ ভাবিব পাৰিলানে হ'ব মোৰ মনত আছে তহঁতি যে মাজে মাজে ৰং সলাই থাকত মই জানো হেই কিনো জেক জেকাই থাকা এই হেৰি নহয় তোমাৰ মোবাইলটো ক'ত সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার
Indigo Paints, Dirt Proof and Waterproof, Hawkins, Nile Shampoo, Rupa Frontline. Yeh aaram ka mamla hai. Ab paaiye 25 rupees ka toothbrush muft. 65 rupees ke Anchor White toothpaste ke saath. Doritos, Dinosaur, SBI Life, Pulse Candy, Lia Agarbatti, Unibig Cookies. Try new best ever complan for twice X growth. Honda CV Sign, Indica Kesh Kala, CT 100 Self Star, Winkies, The Kick Specialist, TVS Jupiter, Cycle Agarbatti, Quaker Oats, Fuel for the Real Fit, Officer Choice, Nestle Maggi, Airtel Postpaid Promise, Aru Kala Heat.